তোহে মানে যাই মানে জিকে পীর ভালো বড় এখান 500 টাকা কাটিব এই খামি কেডা বম না গারিং দে কেডা সক হ্যাঁ সক তো গাইস এটু কিনি ললু দিও মানে ভাবিল খালি যেতু রাখে তো এখানে আছে কোন লোকগুলো মানে দেখাও মানে আর হে বন্ধু বন্ধু সকল কি খবর আপনার আশা করো আপনার সকলে ভালে ভালে আছে। তো গাইস আকৌ নতুন ধামাকাদা ভিডিওতে মই অনিমেষ আপনার সকলকে স্বাগতম জানাইছো অসমের সন্তান নামৰ মোৰ ইউটিউব চ্যানেললৈ। তো ভিডিও টাইটেল থাম্বনেইলছে আপোনালোকে নিশ্চয় গম পাইছে আজি ভিডিওটো মানে কি হ'ব, মানে আজি এটা চেলেঞ্জ কৰিম লব, মানে চেলেঞ্জটো হ'ব আজি এটা বিখ্যাত ৰোলৰ ওপৰত। আৰু এই বিখ্যাত ৰোলটোৰ নাম হৈছে বাহুবলী ৰোল। মানে নামটো শুনি কিনে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে যে কিমান ডাঙৰ ৰোল হ'ব এইটো। আৰু সেই ৰোলটোৰে আজি মানে এটা চেলেঞ্জিং মানে এটা ভিডিঅ' বনাম। তো আৰু মানে সেয়া চাই থাকক। বাকী মোৰ চেনেলটোত মানে ভিডিঅ'টো নাহে, বাকী ই এই মহান পুৰুষ তোৰ চেনেলত ভিডিঅ'টো আহিব। তো কি জানিবি ভিডিঅ'টো ভিডিঅ'টো আজি গাইছ আজি এটা বেলেগ ভিডিঅ' দিম, কালি পৰহি দিম, ঠিক আছে। বাকী মোৰ মোৰ মানে ভিডিঅ'টো এইটো ভিডিঅ'ত মানে বিহাইণ্ড দ্য চিন দেখাম গাইছ। মই তোমাক ডাঙৰ ৰোলটো খাম কিন্তু মই ফাৰ্ষ্ট দেখাম আৰু যাই জিকে দেখাম। এইটো মেইন কথা দে, এইটো মেইন কথা। মোৰ ভাল আৰু পাছত কি এখানো নাই হ'ব। তাৰ পাছত আঙুলি পাছত আগলি পাছত টাকা ও আছে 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 বাকী আজি আপোনালোকক মানে বিহাইণ্ড দ্য চিন দেখাই আছো, মানে কেনেকৈ ভিডিঅ'টো কি বনাও চাই থাকক। খাম কেইটা বম নাগাৰিং দে কেইটা চক হেয়া। ইফালে মানে গোটেই সেটআপ ৰেডি, ইফালে আমাৰ ৰান্ধনি এনেকৈ অপৰা কি কৰিছে অ ৰান্ধনি এনেকৈ মানে ৱেটাৰ ৱেটাৰে আমাৰ এনেকৈ অ ৱেটাৰ এনেকৈ বাৰু ধুনীয়াকৈ এই সাজু থৈ দিছে, মানে এইটো হৈছে বাহুবলী ৰোলটো। বাকীতো ময়ে জিকিম না, টেনশ্যন নাই, ময়ে জিকিম। বাকী 500 টকা খান মোৰে। তো হে আৰু মিনমই কেনে মজা খাবা নে খাবাৰ বিনা একদম খাবা নলি টেনশ্যন নলবি ময়ে আছো। আৰু এইফালে মানে মাইকটো এনেকৈ লগাই দিছো, মানে লগাই দিছো নহয় দিয়ক, এই দিছে ই দিছে অ কৈছো দে টেনশ্যন লবা নাংকে তুই। তো আৰু মানে আৱাজটো এইফালে গুণা আৰু এইফালে ৰোলটো দে আৰু বুম ৰোল। বাকী মই খাব পাৰিম টেনশ্যন নাই। অ এইবাৰ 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 থাম্বনেইলৰ কাৰণে ফটো এখন উঠিম ভাই। আৰু এইফালে গোটেই এটা ভিখাৰী কেইটা সুখা কেইটা এনেকৈ বহি লৈছে, অঁ এইফালে খাই আছে দে। তই পেকেটে উঠে খাই দে তোৰে হে ঐ মোৰে যদি থৈ দি। আৰু বাকী অ' খাবাৰ বিনা তই ক'ত দাঁড়া নহ'ব মই পাৰিম ইয়ে দো মেৰা চাৰ মেৰা দো তেৰা দো মেৰা ভিডিঅ'টো আহি আছে, তো মানে ই লিংকটো দি দিম দিয়ক চাই থাকক। আৰু বিহাইণ্ড দ্য চিন দেখাই আছো, মানে ই ই কেনেকৈ ভিডিঅ'টো শ্বুটিং কৰে সেইটো দেখি আছো দিয়ক। বাকী ইক চিনি পাই দিয়ক দেৱপ্ৰতিম ব্লগছ। আজি কি তই ৰোলটো খাবা নোৱাৰ, তই এটা কাম কৰ, তই চচ কিনি পেনে খা, চচ কিনি খা হা এনেকৈ পুৰা ৰেডি একদম বহি লৈছো গোটেই কেইটা খাবাৰ কাৰণে। তো বাকী আৰু বেছি নেদেখাওঁ দিয়ক, মানে ইৰ ভিডিঅ'টো দি থান কাম নচাব না। তো এইখিনিতে আৰু চাওক বাকী এই খা চাহ হোৱাৰ পিছত ভিডিঅ'টো দেখি আছো দিয়ক। বাকী ইৰ ভিডিঅ'টো গোটেই হ'ল চেলেঞ্জ, ভিডিঅ'টো পাবই আৰু এতিয়া খাওঁ আৰু ইফালে সি কি কয় কেমেৰাটো চেট আপ কৰি আছে। বাকী মিনমা খাবি না পুৰা দে আৰু 500 টকা আজি মৰে দে আৰু খাম আজি খাম বেয়া খাম আজি বেয়া দে আৰু। আৰু এতিয়া মানে ডাইৰেক্ট খাইছে কিনে ৰোল কেইটা ৰাৱণৰ নিচিনা খোৱা হোৱাৰ পিছত কি এইখানো মুখ না বেলেগ কিবা মুখে নাই খেন দে আর খা তো এ খা আমি না খং দে আমার সাইয়ে রাখো দে সখ। তো গাইস এতিয়া মানে চেলেঞ্জটো কমপ্লিট হ'ল, ইফালে গোটেই মানে চাফা গোটেই খালো। তো বাকী এতিয়া উইনাৰ উইনাৰটো চাছপেন্স এইটো নকওঁ, এইটো ভিডিঅ'ত কৰি চবেই ভিডিঅ' চাবাৰে নে গমেই হ'ব তে মানে দিয়ক এটা চাছপেন্স মানে এটা ক্লু দেও দিয়ক, মানে আমাৰ তিনিটাৰ
itu kowe dilok dok iho ilas tuise baki ame amat tintar kai fast tuise komen kori zonak sun baki sau dok kai kai mane raiden satu di babare amat tintar mane kai kai mane fast tuise itu komen kori zonak sun oi tur khabo na ji kali ha kali kali itu nalgere itu sos ke asal itu ina rolo dulu rolo selen sos sos selen itu jikli hoy es sos gote ini sos iye baki lucu sau guys ya tuh darah nahabo. Bagi tu itu kau dulu dok ilas tu je. Bagi ama tintar, kau mana fast tu je komen kau risonak. Jadi mana kosa komen dia baru itu faliar. Ane jadi mila jadi ar. Jadi ar komen kau dok kau fast tu je. Tu guys, setiap mana kau isi ane kau dah bukilo su. Tu kau ni kau isi. Nong. Kau dah apa nak kau kisi lo? Nong dok. Bagi ini video cebu. Kau isi. Nong masih. Bagi ini balik dipanggu iya iya balak. Mana hiyo di selain itu hasil gitu. Itu upay nih guys, mana upay nih? Tanda hujan, tanda hujan, tanda lekam mana mana? Bohut bohut diri guys sih. Makanya upay itu nama di pada kahe. Oh pas nih. Kirol tuh di pada diri sendiri. Tanda hujan ya. Tuh guys, setiap mana gote selain selain skora complete, baki banyak hal luas sih. Baru kiko kai winner sih itu nongkong ya. Baki itu mana video tuh ikhini lagi saya sih mana ya. Piso gote heko lagi saya dengar mana heko mana video tuh. Itu mana zamput zamami. Raksa bazam. Tuh aja mana kali hal rakhe kau baca lah tuh aja kan. Zam masih tuh rakut lagi nih lokpa esu kote kan dekha esu tuh pura video tuh saya dengar kalau dipanggu sih dipanggu dipanggu khabar naik ya kita nang korot khabar pura tiga esu korot ya khabar pura aram sih khabar amida kayak hantit khabar nolun amida mana pura sih ekdom rabone bazar di sana itu aja danop tuh itu oh tuh hantit dekha saya kan tuh dekat sa mau ini jikwa mon ini danop tuh ekdom pura kena kayak khadi sih ekdom napoi badi sih tuh hiar pakai saya dengar kasih itu rakut jaya esu saya dengar guys setiap mana ulalu debo berarti mar gorot doi teman raksa bazar mulu lah hal ke siapa tuh tapi na tuh nenu deh rati rati hai nenu tuh homol kasih kori mati doi teman na zau pagi hurim mas zau bye bye hei ibi tiar tuh dia zau tuh rakot direct lok pesu tuh guys setiap mana hilu rakot loh do boros aja na putih nate puri jadi nih usah nih ya pagi ar cakri dia usah siar pagi allo panen saya dah kau kasih lo rag dikhi suruh pat selara do mana hina tu dikhi suruh kasih ar allo dikhi suruh mana manusia allo puisi tu gote ini dah kaya susah dia kau kayak loi tu kali mana rakhe karu azi manu ahi se baki puisi ar manu puisi tu baki mana kalau kali dia tu rakhe tu ikan azi pun allo kalau mana dah kau mana ar allo rakhor video dah he tu last rakhor video pagi dah kau lihat rakhor video ahi suruh he tu dah kau apa loko pakai azir pat selara rakhor allo dah kaya susah dia kau mana tu guys ifale boros hai dumma telepon bisnis itu boh, kiki kalau tu dumma telepon. Pink color aja. Oh dumma telepon. Oh saya ingin kami mana agur koru tak kote. Oh iya bisu bisu. Koru tak kote tu bos tu boot kini silo deh bapre. Eh kai ke pan banar sebab. Eh tu main bos tu. Biar. Itu bos tu oh saya ingin mulai tu kredit bos tu sih. Itu mui puja kibar ahok itu kini silo. Eh bazar di sana. Eh boleh ya memory. Eh gimana memory? Sati toka. Solis toka di mana hula? Tuh guys, setuk ini lulu dok. Mana? Mau ingin su guys. Oh, ini iya ingin cerdak dok. Pusu deh, kenapa ora? Sabatu di. Dia mana itu mana yang kosai? Azizah mana kuru asilu na? Itu bos tuh ingin sulu. Ane itu lagi batar mana mosa sih? Puza buli kuli. Itu main. Dumma cale. Kayu ke pan banar sebala. Ya, pakai tuh kiki kurbi. Tuk kau lagi. Kafun kurbi tuh deh. আৰু গাইছ এইবিলাক বস্তু দেখিলে মানে উঠিব মন যায় কিন্তু মানে যিহেতু আৰু উঠিব নোৱাৰো ডাঙৰ হৈছো তো সেই আৰু মানে বয়াও লাগে আৰু বাকী কাৰণে উপায়তো নাই আৰু ইমান দূৰৰ পৰা চাই কিনে মানে শান্তি লওঁ বাকী আৰু সৰুতেতো এইবিলাকত বহুত উঠিছিলোঁ তো সেয়াৰ মনত পৰে আৰু সেইবোৰ তো গাইছ ইফালে মানে এটা খেলা চলি আছে এই যে হাড় মুৰ্গী কেইটা দেখিছে যে মানে এইকেইটা গিলাছ কেইটা ভাঙিব লাগিব এই বল বলটো দি মানে তো বাকী এইফালে দেৱ এইটো ভাঙিব পাৰিবি না ভাঙবা নোৱাৰো হ'লেও সস্তা নাই পাৰ সদায় অবলাগে পাৰিম বুলি হ'ব লাগে চেষ্টাৰ খাদ্য কোনো নাই দাদা অ চেষ্টাৰ খাদ্য কোনো নাই দেয়াৰ পাৰে না উৰে চাইছো পাৰি অৰিবি অৰিবি এই ফালি আহ লৈ যা তো গাইজ ভিডিওটো শিকলে সবে বহুত বেছি ধন্যবাদ তো আজি মানে বাহুবলীৰ ৰোলৰ এটা মানে চেলেঞ্জ কৰিলো আৰু এই চেলেঞ্জৰে বিহাইণ্ড দা সিন আজি আপোনালোকক মানে দেখাবলৈ চেষ্টা কৰিলো তো বাকী যদি সম্পূৰ্ণ চেলেঞ্জিং ভিডিওটো চাব বিচাৰে তেন্তে দেৱপ্ৰতিমৰ ভিডিঅ' লিংকটো মই তলত দি দিম ডেসক্ৰিপচনত তো তাত যাই কিনে গোটেই সম্পূৰ্ণ ভিডিঅ'টো চাওক আৰু বাকী আজি আপোনালোকক মানে ৰাখো দেখালো পাঠশালা যিহেতু আজি মানে ৰাখৰ শেষ দিনা আছিল তো সেইকাৰণে পাঠশালা ৰাখৰ আজি শেষ দিনা ৰাখ দেখালো আপোনালোকক
তো বাকি ভিডিওটো চাই কেনে কবালে এটা কমেন্ট কৰি জনাবচোন মানে এটা সিম্পল ব্লগ বনালো নিশ্চয় আপোনালোকৰ ফিচাই ভিডিওটো ভালে লাগিছে আৰু যদি ভাল লাগিছে তেনে দাদা ধুনিয়া আছে লাইকো কৰি দিব তো আৰু যদি মোৰ চেনেল নতুন কৈছে তেনে মোৰ চেনেললৈ সাবস্ক্রাইব কৰিব তাজিলে এখিনিতে আমাৰ পিছত আকৌ নতুন ভিডিওতে লগ পাম তো বাই বাই।